মই মানে কি আনিছো এডি সাবলে পুরা দই দই আইছে সানা দি দেখো হে গাইস সরম নেট কিছুটা অন্য এটা ফিলে কেদিন মানে আগত মানে মই ফ্লিপকার্টত এটা বস্তু অর্ডার দিছিলো বস্তুটো মানে ক্যান্সেল হয়ে গেছিল তারপর আকো অর্ডার দিলো সো আহি পালেহি আর বস্তুটো হয়েছে এইটু কি আছে ইয়ার ভিতর চাও এডাল মানে সেলফি স্টিক আর এডালে হচ্ছে হেডাল যোনডাল মানে ক্যান্সেল হয়েছিল অর্ডার দি আকো আহি পালেহি আর এডলর লগত এটা মাউস আহে এটু যোনটো মোবাইল লগাব পাৰিব আর এডাল সাজা কেবুল আহে আর এই সাজা কেবুলডাল দিছে এই রিমোট টুলে এটা মানে রিমোটটো এনেকে কই ইয়াত লগায় আপনার চার্জার যোন হেৰি আছে নহয় তাত ভরাই লৈ চার্জ দিব পাৰিব আর এই রিমোটটোত মোবাইলটোৰ লগত বুলটো কানেকশন কৰি ফটো মারিব পাৰিব আর ভিডিও বনাব পাৰিব বাৰু এটা এইটা রাখো আহত এডাল আপোনালোকে চাই লোক এডালহে মেইন মালডাল আর এইটোৰ নামটো এইটো পঢ়ি লোক মই ইংৰাজীত ইমান চোকা নহয় ইয়াত মানে তিনটা হেৰি আছে ঘাট ঘাট কেনে প্ৰথমটো এনেকে যদি খোলো তেতিয়া ইমানটো দীঘল হৈ যাব সেকেন্ডটো খুললে ইমানটো দীঘল হৈ যাব তিন নম্বৰটো খুললে ইমানটো হৈ যাব তাৰপিছত এইকেইটা এনেকৈ মাৰি দিব লাগিব এনেকৈ লৈ ভিডিঅ' বনাওক সেয়া মজা লাগিব মজা মানে গোটেই ভিউটো দেখা পাব কেনেকুৱা লাগিব ভাবকচোন মস্তি লাগিব আৰু এডাল মানে এনেকৈ ঘূৰাব পাৰিব এনেকৈ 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 এইটো মানে ইমান ভাল নহয় মোবাইল লগাবলৈ সেইকাৰণে মই মানে বেলেগ এটা মাউচ অৰ্ডাৰ দিছিলোঁ এইটো লগালে কি হয় বস্তুটো মানে পৰি পৰি যায় মেইন মাউচটো ইয়াত আছে যোনটো মোবাইল জিন্দাগীত নপৰে পাং সেই বস্তুটো হৈছে এইটো ইয়াত যদি মোবাইলটো ভৰাই লয় নহয় কেতিয়াও নপৰে মই মানে এইটোত থৈ বহুত ভিডিঅ' বনালোঁ কিন্তু আগতে যোনটো আছিলে সেইটো ভাগি থাকিলে আকৌ এইটো অৰ্ডাৰ দিলোঁ আৰু এডাল মোৰ হাতত টাইপত আছে সেইডাল হৈছে এইডাল যোনডালৰ দাম আছিলে 600 টকা মানেই ল'লে কিন্তু এডাল মানে ইমান ভাল নালাগে ভালেই ইমান দূৰহে পায়গৈ কিন্তু এইডাল আকৌ পূৰা মানে সেইকাৰণে এডাল অৰ্ডাৰ দিলোঁ এডাল টাইমলেছ ল'বলৈ মজা হ'ব এডাল এডাল চবেই হৈ যাব এডাল ইয়াত মানে এটা বাট আছে এইটো আৰু এডাল টাইপত অৰ্ডাৰ দিব লাগিব তাত এনেকৈ এনেকৈ ভৰাই পেলাই আনি তাৰপিছত এনেকৈ কৈ এতিয়া আপোনালোকক দেখুৱাই আছোঁ ইয়াত লগাই পেলাই আনি ভিউটো কেনেকুৱা লাগে চাই লগাই ল'লোঁ চেলফি ষ্টিকডালত মোবাইলটো এতিয়া যদি প্ৰথমৰ ঘাট খোলোঁ ইমানটো দীঘল হ'ব ছেকেণ্ডৰ ঘাট খুলিলে ইমানটো তিন নম্বৰ ঘাট খুলিলে ইমানটো এতিয়া চাওক গোটেই ভিউটো দেখা পাইছেনে আৰু এইফালে ৱিণ্ডিচিটো পূৰা ঘঁহাই মাত ওলাই আছে ঘনে আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ফেচবুক পেজটো ফ'ল' কৰি দিয়ক আৰু এইডাল মানে মই এনেকৈও ঘূৰাব পাৰোঁ এনেকৈও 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 যেনেকৈ তেনেকৈ আৰু এইটো মই পথাৰটো ভৰাই দিব পাৰোঁ মই মানুহটো পথাৰত নেনামিলেও হ'ব আলিত থাকিলেও হ'ব মোবাইলটো এনেকৈ ভাবিলে চিনেমেটিক লোকক ধান খেদাব আৰু এতিয়া মানে চেলফি ষ্টিকডাল দীঘল কৰি দিম চাইকেলত কেনেকুৱা লাগে চাওঁ ঔ কেনেকুৱা লাগিছে তামাম নে এতিয়া মানে চলোৱাটো দেখা পাইছে চাগে মোৰ হিচাপত দাঙি দিয়ক এতিয়া আছোঁ বৰ্তমান সোমবাৰ বজাৰত এতিয়া মানে বজাৰখন অলপ ভিউটো চাই লওক এইডাল থাকিলে টেনশ্যন নাই আৰু এতিয়া চাওঁ কেনেকুৱা লাগিছে খানা পাই নাই খানা খাবলৈ আহিছিলো সেইটো ল'ব লাগিব আৰু বজাৰখন মানে বেছি ডাঙৰ নহয় এনেকৈ জেকেট চেকেট এনেকৈ ভৰাই দিব পাৰিব মজা মজা এইফালে চাই লওক ভিউটো অলপ মানে কাপোৰখন লৈছিলোঁ যে এনে উঠাই ভালে পাব লাগে আকৌ আকৌ উঠাই দিছে অলপ আকৌ পাহোগৈ অঁ বিকাশ এইটো
ড্রপ মানে তো হার আর এই ফলে আছে আমার মোমা খাই লোক আমার বেয়া দিছে ভাড়া চা মাৰিব লাগিব নেকি কব আকৌ বেটেৰীত মই পেলাও না আজি এটা লৈ যাম কম্বল নিম ঠাণ্ডা লাগিলে মানে আৰু অলপ ঠাণ্ডা আহিল মই মানে যোনটো বস্তু বিচাৰো সেইটো বেপাৰীটোৱে নাথাকে চানা দি দিওঁ আৰু এইফালে মানে খানা বনাই আছে দেখাই আছে ইচ্ছাতে মানে মোৰ মানুহটো নগ'লেও হৈ যাব এডাল লৈ এনেকৈ থাকিলেও হয় এনেকৈ কৈ দিলে হয় আৰু এইফালে মানে এতিয়া গুড় অলপ গুড় অলপ টেষ্ট কৰি চাওঁ নেকি আইঔ দিমা ল'লো গু এণ্ড চানা এইটো গু এইটো চানা এতিয়া আমাৰ গৈ থাকোঁ আৰু এই বুলটোতো মানে মোবাইলৰ লগত কানেকশ্যন কৰিবলৈ হ'লে এইফালে এটা ছুইচ আছে সেইটো এনেকৈ টিপি দিলে আৰু এনেকৈ এটা লাইট জ্বলিব সেই বুলটোতো অন কৰি কানেকশ্যন কৰি বিন্দাছ ফটো মাৰি থাকক মানে এইডালৰ দামটো সেইডালৰ দামটো হৈছে মানে এনেই 700 টকা কিন্তু মই অফাৰত মানে 600 টকাত পালোঁ আৰু এই মাউচটো এক্সট্ৰাকৈ যিহেতু মই মগাইছোঁ সেইটো দাম হৈছে 130 টকা মজা না ইষ্টং অকালে গেলি কি চাই আছে অমিতা জোপা সমান হ'ব এজোপা হ'ব অমিতা মই মানে কি আনিছোঁ এদি চাবলৈ পূৰা দৈ দৈ আহিছে ইয়া বুলি চাই দে কিয় কটোৱাই এইটো মানে সেই নতুন আৱিষ্কাৰ কৰিছে বেং হেনুৱে যদি